ঢেকিটি টেন ডাক তাকিটি টেন ডাক ঢেকিটি টেন ডাক তাকিটি টেন ডাক ঢেকিটি মোৰ দেৰি হৈছে মই আহিছো আরে ৰাতিপুৱা ৰাতিপুৱা লাজে দি গল নেকি বাৰু হেল্ল' টিভি চাই থকা দৰ্শকসকলক কৈছো মই ডি আই মানে ডিজিটেল ইণ্ডিয়া সৰুতে মা দেউতাৰ নাম ৰাখিছিল ভাৰত সমনীয়া আকৌ মাতিলে ইণ্ডিয়া বুলি আৰু মোৰ এই ডিজিটেল থিংকিংটোৰ কাৰণে সকলোৱে মাতে এটা ডিজিটেল ইণ্ডিয়া শ্বৰ্ট ফৰ্মত ডি আই আমাৰ এই অমৰাৱতীখনক ডিজিটেলি আপগ্ৰেড কৰিবলৈ মই লাগি আছো আপোনালোকেও সহায় কৰিব লাগিব বিকজ আই লাভ অমৰাৱতী বাহ অমৰাৱতী বাহ অতি সোনকালে কিন্তু আপোনালোকৰ ঘৰলৈ আহি আছো বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ